স্বাগতম জানাইছো। চাকৰিৰ নামত ডিব্ৰুগড়ত ব্যাগুম কেলেংকাৰী সংঘটিত হৈছে। উত্তৰ পূব সীমান্ত ৰেলৱে নিযুক্তি দিয়াৰ সপোন দেখুৱাই নিবনুৱাৰ পৰা লাখে লাখে টকা লুটিছে দুৰ্বৃত্তই। চাকৰিৰ দালালৰ ৰূপত অসম চিকিৎসা মহাবিদ্যালয়ৰ এগৰাকী জ্যেষ্ঠ মহিলা চিকিৎসক নামি পৰিছে। চাকৰিৰ বজাৰ মেলা মহিলা চিকিৎসকৰ মোবাইলৰ কথোপকথনে এতিয়া ব্যাপক চৰ্চাও লাভ কৰিছে ডিব্ৰুগড়ত। যি মোবাইলৰ কথোপকথন বা মোবাইল বাৰ্তালাপ পৰিছেহি নিউজ এইটিনৰ হাতত। চাকৰিৰ প্ৰলোভনেৰে 22 লাখ টকা সংগ্ৰহ কৰিছে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ৰ অজন্তা হাজৰিকা শইকীয়া নামৰ জ্যেষ্ঠ চিকিৎসকগৰাকীয়ে। অভিযোগ অনুসৰি অভিজাত ঘৰৰ তথা উজনি অসমৰ এখন জিলাৰ বৰ্তমানৰ উপায়ুক্তৰ ভাই বোৱাৰী অসম চিকিৎসা মহাবিদ্যালয়ৰ জ্যেষ্ঠ চিকিৎসক অজন্তা হাজৰিকা নামৰ যিগৰাকী মহিলাৰ কথা কোৱা হৈছে। মহিলাগৰাকীয়ে নিজৰ গাড়ী চালকৰ জৰিয়তে অমল নাথসহ 3 জনকৈ যুৱকৰ পৰা 7 লাখ আৰু 8 লাখ টকাকৈ ধন উৎকোচ হিচাপে লৈছিল। অৱশ্যে ইয়াৰ কিছু অংশ ধন পৰৱৰ্তী পৰ্যায়ত ঘূৰাই দিয়ে যদিও বাকী ধন বিচাৰিলে চাকৰি পাবই বুলি প্ৰলোভিত কৰি আহিছিল আৰু আনহাতে এই ধন ঘূৰাই দিয়াৰ কথা ক'লে বিভিন্ন ধৰণে ভয় ভাবুকি দিয়াৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগীয়ে। মন্ত্ৰীৰ সৈতে থকা ফটো দেখুৱাই বিভিন্ন ধৰণে ভাবুকিহে প্ৰদান কৰিবলৈ ধৰে ভুক্তভোগী যুৱক হাজৰিকা মেডিকেল কলেজৰ। তেওঁৰ ড্ৰাইভাৰ এটা আমাৰ ঘৰৰ ওচৰত ভাড়া থাকে। তেতিয়া মানে কি একদিন মোৰ সৰাল ল'ৰাটোক মানে কৈছে তহঁতে বেকাৰ বহি আছ, কিবা চাকৰি তাকৰি লাগিলে ল'ব পাৰ। তো কৈছে ক'ত চাকৰি পাম? মই কেনে কেনেকৈ আমাৰ ডক্টৰ এটা আছে যিটো গাড়ী চলাওঁ, তেওঁ চাকৰি তাকৰি দি আৰু আহি কেনে আমাৰ তেওঁৰ লগত লগ কৰি যোৱা। আমি লগ কৰিলোঁ, লগ কৰাৰ পিছত তেওঁ ক'লে যে এনেকৈ এনেকৈ পইচা পাতি লাগিব, আপোনাৰ ল'ৰাখনৰ চাকৰি কাৰণে 6 লাখ টকা লাগিব। তেওঁৰ এজন লগৰীয়া আছে গুৱাহাটীত থাকে, তেওঁৰ ঘৰৰ এড্ৰেছ দিলে, বেংকৰ এড্ৰেছ দিলে যে ইমান টকা 3 লাখ টকা তেওঁৰ একাউণ্টত পঠিয়াই দিবা আৰু 3 লাখ টকা আমাক কেছ দিবা। অজন্ত হাজৰিকাক 3 লাখ টকা কেছ দিলোঁ আৰু তেখেতৰ তেওঁৰ লগত যিজন আছে গুৱাহাটীত থাকে তেওঁক 3 লাখ টকা আমি বেংকৰ থ্ৰুতে পঠিয়াই দিলোঁ। তেওঁলোকে ৰাজীৱ পাৰে ছাৰ, এইটো ৰেলত চাকৰি দিব বুলি কৈছিলে। গুৱাহাটীত ভাল ভাল হেৰিৰ লগত ছাৰৰ লগত কথা আছে, তেনে আমি তোমালোকক চাকৰিটো দি দিব পাৰিম। মোৰ পালে 6 লাখ টকা আৰু এজনৰ পৰা লৈছে 7 লাখ টকা আৰু এজনৰ পৰা লৈছে 8.5 লাখ। ফোন কৰিলে যি টি কথা পাতে মোক, যি টি গালি পাৰে ফোনত, আপোনাক পুলিচক দিম, অমুক দিম, তমুক দিম, তেনেকুৱা কথা পাতি আছে। মই সৰ্বানন্দ সোণোৱালৰ লগত ভাল এনেকৈ বুলি কয়, হিমন্ত বিশ্ব শৰ্মাৰ লগতো আছে এনেকৈ বুলি আমাক ফটো দেখুৱাইছে। অঁ মেডিকেলৰ চাকৰি দিব বুলি কৈছিলে। মই কৈছোঁ আপুনি মেডিকেলৰ চাকৰি কেলে দিব, আপুনি ৰেলৰ চাকৰি দিব বুলি কৈছিলে, আপুনি ইমান টকা লৈছে কেলে, আপুনি যি কথা হৈছে আমাৰ চাকৰি নালাগে, আপুনি পইচাকেইটা ঘূৰাই দিয়ক, পইচা বিচাৰি। এতিয়া শুনক এই অজন্তা হাজৰিকা আৰু চাকৰিৰ বাবে ধন দিয়া লোকৰ টেলিফোনিক বাৰ্তালাপ। আপোনালোকৰ চাকৰিৰ কথাটো তাৰমানে এইটো আপোনাৰ ৰেলৱেৰ পৰাটো ব্লকটো খুলি দিয়া নাই, এতিয়া আজি খুলিব কালি খুলিব বুলি আমি আশা কৰি আছো, এতিয়া খোলাটো নাই, মইতো একো ক'ব নোৱাৰিম, এতিয়া নাজানো আৰু। কিন্তু তথাপি আপোনাৰ কাইলৈ এজন মানুহ আহিব ৰেলৱে, তেওঁ অলপ ভাল হেৰি আছে, মানে মিনিষ্টাৰ মানুহে হয়, তেওঁক এবাৰ মই লাষ্ট দিম বুলি ভাবিছো, কিন্তু তেওঁ কৈছে যে এইটো ইলেকশ্যনৰ পিছতে হ'ব। তথাপি তেওঁৰ কিবা চিনাকি আছে ভিতৰকে, তেওঁ এটা ট্ৰাই কৰি চাম বুলি কৈছে। আৰু ছেকেণ্ড কথা নহ'লে আপুনি ক'ব পাৰে যে আমাক পইচা ঘূৰাই লাগিব, আৰু পইচাটো যদি ঘূৰাই লাগিবলৈ হয় এইটো কোড অফ কণ্ডাক্ট লাগিব এতিয়া, গতিকে ইলেকশ্যনৰ পিছৰ পৰা দিব আৰু তেওঁলোকে যদি তেনেকুৱা হয়। তেওঁলোকে কৈছে যে আমিতো দিব নোৱাৰো বুলি কোৱা নাই, বস্তুটো প্ৰচেছটোৱে ষ্টাৰ্ট হোৱা নাই, আমি কি কৰিম? ষ্টাৰ্ট হ'লেতো আমি দিমেই, চিয়'ৰ দিম, তেওঁলোকৰ একদম ফাৰ্ষ্টতে আছে, লাগিলে তেওঁলোক আহি পেলাই আমাৰ কাগজ পত্ৰ চাই যাবহি। কিন্তু আমাৰ গাত কি দুখ, মোদীজীয়ে প্ৰাইম মিনিষ্টাৰে প্ৰচেছটো বন্ধ কৰি থৈছে, এতিয়া ইলেকশ্যনৰ পিছত প্ৰাইম মিনিষ্টাৰ চেঞ্জো হ'ব পাৰে, বিজেপি নাহিবও পাৰে, হয়নে নাই? এতিয়া নতুনকে এডভাৰটাইজ কৰিব, ইহঁতক মই আৰামতে সোমাই দিব পাৰিম, একো টেনচনে নল'ব আপুনি। সেইটো দুটা চান্স আছে আপোনাৰ, আমিতো কিবা এটা চান্স পাব লাগিব, হয়নে নাই? আমি চান্স পালো কিন্তু ভৰাব নোৱাৰিলো, তেতিয়া কথাটো বেলেগ, এতিয়া বস্তুটো হয়নে নহয় কওকচোন, তেতিয়া আপুনি মোক ধৰিব পাৰিব। শুকুৰবাৰ ৰাতিপুৱা মানে ফোন কৰি দিব, লাগিলে মেডিকেলতে মাতি দিম তেওঁকো, হ'ব, এই 10টামান বজাত ফোন কৰি দিব। কিন্তু আপোনাৰ 3টা চাকৰি ওলাইছে, আমাৰ টেণ্ডাৰ পালে আপোনাৰ মানুহজনক যে চিনাকি কৰি দিছিলো মই, এইটো ৰেলৰ চাকৰিটো হৈ যাব কিজানি এইকেইদিনৰ ভিতৰতে, মানে প্ৰথমতে কণ্ট্ৰেক্টুৱেল বেচিছত সোমাই দিব, একেই দৰমহা পাব, তাৰপিছত লাহেকে সেইটো টাৰ্মিনেট কৰি দিব। সময়খিনিতে এটা চমু বাণিজ্যিক বিৰতিৰ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট চুৰি আছে।